এতিয়া পূজা বিহু উৎসৱ পাৰ্বণত সেই আগৰ দৰে আনন্দ ফূৰ্তি একেবাৰে নাইকিয়া হ'ল। এতিয়া কিবাচোন ঘৰত থাকিয়ে ভাল লাগে। বন্ধুৰ লগত পূজা চাবলৈ যোৱা, বিহু মাৰিবলৈ যোৱা, সেইবোৰ যেন কিবা এতিয়া অতীত হৈ পৰিলে। ক'ৰবাত হেৰাই গ'ল সেই মধুৰ সময়বোৰ, হয়তো পৰিস্থিতিৰ বাবে, হয়তো দায়িত্বৰ বাবে, নহবা বিফলতাৰ বাবে। সময় এক এনেকুৱা এটা বস্তু যি মানুহৰ জীৱনৰ প্ৰতিটো ক্ষণতে শিকাই যায় জীৱনৰ এটা এটা অধ্যায়।